গড়কপ্তানি বিভাগৰ কৰ্মচাৰী পৰ্বৰ কাণ্ড যৌতুক দাবীৰে পত্নীক অকথ্য নিৰ্যাতন যৌতুকৰ বাবে বলপূৰ্বকভাৱে পত্নীৰ গৰ্ভপাত দ্বিতীয়বাৰ গৰ্ভধাৰণৰ পাছতেই পিতৃ গৃহলৈ পলায়ন মহিলাৰ তেজপুৰ গড়কপ্তানি সংমণ্ডলৰ জ্যেষ্ঠ সহায়ক ৰাজীৱ গোপৰ অমানসিক নিৰ্যাতনত ঢেকিয়াজুলিৰ পিতৃগৃহত আশ্ৰয় ল'বলৈ বাধ্য হৈছে এই মহিলাগৰাকীয়ে বিয়াৰ পাছৰে পৰা যৌতুকৰ দাবীত ৰাজীৱ গোপে আৰম্ভ কৰিছিল পত্নীৰ ওপৰত নিৰ্যাতন আনকি পিতৃগৃহৰ পৰা যৌতুক আনি নিদিয়াৰ আক্ৰোশত ৰাজীৱ গোপে বলপূৰ্বকভাৱে গৰ্ভপাত কৰাইছিল পত্নীৰ বিচাৰিছে টিভি চোফা টকা পইচা 1 লাখ টকাৰো ডিমাণ্ড কৰিছিল এইয়াৰ কাৰণে মারপিটো কৰিছে স্বামীৰ এই বিভৎস ৰূপৰ বাবে দ্বিতীয়বাৰ গৰ্ভধাৰণৰ পাছতে স্বামী গৃহৰ পৰা পলায়ন কৰি ঢেকিয়াজুলিৰ পিতৃগৃহত আশ্ৰয় ল'লে মহিলাগৰাকীয়ে পিতৃগৃহতে মহিলাই জন্ম দিলে পুত্ৰ সন্তান কিন্তু সন্তান জন্মৰ 5 মাহ পাছতো ৰাজীৱ গোপে খৰচৰ নামত ফুটা কৰি এটাও নিদিয়াৰ লগতে খবৰ এটাও নল'লে পত্নীৰ স্বামীৰ আচৰণত অতিষ্ঠ হৈ তেজপুৰ ন্যায়িক দণ্ডাধীশৰ আদালতত মহিলাগৰাকীয়ে ৰুজু কৰিলে এটা গোচৰ গোচৰ পাছতে পলায়ন কৰিলে পৰিয়ালসহ গুৰাজীৱ গোপ আনহাতে পলাই থকাৰ মাজতে অগ্ৰিম জামিন উলিয়াই গ্ৰেপ্তাৰৰ পৰা হাত সৰা গুৰাজীৱ গোপে মিছা বুলি ক'লে পত্নীৰ সকলো অভিযোগ কৈ আছো মই খবৰো দি আছো লৈ আছো টকা পইচাও দি থৈ আহিছো সব কৰিছো মই তেজপুৰ ন্যায়িক দণ্ডাধীশৰ আদালতে 6 অক্টোবৰ দিব লগা এই গোচৰ ৰায়দানলৈ আশাৰে বাট চাইছে ভুক্তভোগী মহিলাগৰাকীয়ে আনহাতে এগৰাকী চৰকাৰী চাকৰিয়ালে যৌতুকৰ লোভত আইন ভৰিৰে মোহাৰি পত্নী আৰু সন্তানক নিথৰ কৰা কাৰ্যক ধিক্কাৰ দিছে সকলোৱে মিছামাৰীৰ পৰা হৰণ ভূমিজ নিউজ 18 অসম নৰ্থ ইষ্ট